নতুন ভিডিওলৈ আহিছোঁ। এটা সৰু এটা ফুল এটা বনাম ভাবিছোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। ফুলকচোন, ইয়াত মই দুটা ডিফাৰেণ্ট কালাৰৰ পেজ লৈছোঁ সৰু সৰুকৈ, কাৰণ মই যিটো ফুল বনাম তাতে মই দুটা ডিফাৰেণ্ট কালাৰ দিম, ভিতৰতো বেলেগ বাহিৰতো বেলেগ। আৰু আপোনালোকে যদি ভাবিছে তিনিটা কালাৰ দিম, তেতিয়াহ'লে আপোনালোকে তিনিটা সৰু সৰুকৈ এনেকুৱা পেজ লৈ ল'ব। তিনিটা কালাৰৰ যদি আপোনালোকে দীঘল দীঘলকৈ পেজ লয়, তেতিয়াহ'লে আপোনালোকৰ তিনিটা ডিফাৰেণ্ট কালাৰৰ ফুল হ'ব। ক'ব বিচাৰিছোঁ, যদিহে আপোনালোকে মোৰ ভিডিঅ'ত প্ৰথমবাৰ আহিছে, প্লিজ লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট কৰি দিব। এতিয়া মই এনেকৈ সৰু সৰুকৈ গোটেইখিনি কাটি ল'লোঁ ষ্টাৰ্টিঙৰ পৰা এণ্ডলৈকে, আৰু দেখি পেলাই এনেকুৱা হৈছে, দেখিছেনে, চাওক এনেকুৱা। আৰু মই এতিয়া নেক্সটো এনেকৈ ছেম কাটিম, আৰু যদিহে আপোনালোকৰ কাটিবলৈ অসুবিধা হয় তো ধুনীয়াকৈ স্কেলেৰে আঁচ টানি ল'ব আৰু হিচাপে এইটো হিচাপে আপোনালোকে ধুনীয়াকৈ কাটি কাটি গৈ থাকিব। যিহেতু মই অলৰেডি আইডিয়া হৈ গৈছে, সেইটো কাৰণে মই একো মেজাৰমেণ্ট নাই লোৱা। নেক্সট টাইম যদি বনাওঁ মই আপোনালোকক ধুনীয়াকৈ মেজাৰমেণ্ট কৰি আপোনালোকক দেখাই দিম। এই দুটা এতিয়া কাটিলোঁ যে য়েল্ল' আৰু এটা ব্লু কালাৰ, সেই দুটা পেজ এতিয়া এতিয়া মই জইন কৰিলোঁ যিকোনো আৰু সকলোকে মই বৰ্তমান থেংক ইউ দিব বিচাৰিছোঁ। মোৰ যিবোৰ ভিডিঅ' মই আপলোড কৰিছিলোঁ তাত মোক সকলোৱে বহুত মৰম কৰিছে, আৰু যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তাৰ কাৰণে অনেক অনেক ধন্যবাদ। জইন কৰি দিলোঁ, এতিয়া অকণমান ড্ৰাই হ'বলৈ দিম। এতিয়া মই ফুলটো ধুনীয়াকৈ ৰাউণ্ড কৰি গৈ থাকিম, চাই থাককচোন। এতিয়া ফুলটো বৰ্তমান দেখিবলৈ এনেকুৱা, এতিয়া ধুনীয়াকৈ মাজত অলপ টাইটকৈ ধৰিব, ধৰি ছাইডৰ ফালৰ পৰা অকণমান স্প্ৰেড কৰি দিব, তাৰপিছত আকৌ মাজৰখিনি কৰি দিব। চাওক কিমান ধুনীয়া লাগিছে দেখি পেলাই, দেখিছেনে, চাওক এনেকৈ আৰু অলপমান কৰি দিয়ক, তেতিয়াহ'লে আৰু অলপমান ডাঙৰ দেখিব ফুলটো। সৰু যদি লাগে তেতিয়াহ'লে বেছি স্প্ৰেড নকৰিব। এইটো আছিলে ফাইনেল লুক, দুটা কালাৰ, তিনিটা কালাৰ হ'লে তিনিটা হ'ব, হৈছে কমপ্লিট। ইয়াত যে মই ৱালত হেং কৰিছোঁ এইটো ফুলে আপোনালোকক দেখালোঁ, আশা কৰিলোঁ মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব।